হাজোৰ চৰাবৰী পথাৰত অৱতৰণ বায়ুসেনাৰ বিমান। যান্ত্ৰিক বিজুতিৰ বাবে জৰুৰী অৱতৰণ কৰিব লগা হ'ল বিমানখনে। প্ৰায় আঢ়ৈ ঘণ্টা ধৰি অৱতৰণ কৰি থকাৰ পিছত বায়ুসেনাৰ অন্য এখন হেলিকপ্টাৰত অহা মেকানিকৰ দলে অৱশেষত হেলিকপ্টাৰখনৰ যান্ত্ৰিক বিজুতি দূৰ কৰিবলৈ সক্ষম হয়। উল্লেখযোগ্য যে হেলিকপ্টাৰখনত আছিল পাইলটসহ তিনিজন কৰ্মচাৰী। বায়ুসেনাৰ হেলিকপ্টাৰ অৱতৰণ প্ৰথমে দৃষ্টিগোচৰ কৰা ব্যক্তিজনৰ মুখেৰে শুনক সমগ্ৰ ঘটনা। তাৰমানে মই গৰুলৈ আহিলো, গৰুলৈ আহোঁতে জাহাজখন সেইফালৰ পৰা দক্ষিণৰ পৰা আহিল, দক্ষিণৰ পৰা আহিলো, দুই পাকমান মাৰিল, মাৰাতে ইফালে নমাব খুজিছিল, সেইফালে নমাব খুজিছিল, সেইফালে পানী পানী দেখালে বোকা চোকা, মই ইয়াতে বহি আছোঁ, তাৰপিছত থিয় হ'লোঁ, থিয় হ'লে কৈছোঁ যে একেই নমা, আমি হাতেদি এনেকৈ কৈছোঁ নমাওঁ নমাওঁ এতিয়া নমাওঁ, তাৰপিছত দুই পাকমান মাৰি পেলাই এটা নমাইছিল, বেয়া হৈছিল, বেয়া হৈছিল। তাৰপিছত নমাই ফেলে মই নমাৰ পিছত মই অলপ নীলাত দিলোঁ, কিন্তু যে সন্ধিয়া এটা আৰ্মিৰ দৰে দেখা পায় জাহাজখনে, জাহাজখন নমাব দিলোঁ যে নমিল, সেই এটা ভয় লাগে। তাৰপিছত মই সেইফালে গৈছোঁ, যাওঁতে মোক মাতিছে, কৈছে এই এফালা সোধা কি আগে আইদাৰক, তাৰপিছত মই এটা আহিছোঁ আহোঁতে, তাৰপিছত মোক কৈছোঁ যে খাৰাপ হ'ল, কৈছোঁ জাহাজ খাৰাপ হ'ল, বেলেগ এখন জাহাজ আহিব, বেলেগ এখন আহিছিল, ভাল কৰি লৈ যাব।